নমস্কাৰ এই মুহূৰ্ত দিব বিচাৰিছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ক্ষমতা হেৰুৱাৰ ভয়ে খেদিছে এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যিকোনো মুহূৰ্ততে ভাঙিব পাৰে মুখ্যমন্ত্ৰী চৰকাৰ অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ 2026ৰ পূৰ্বেই চৰকাৰ ভঙাৰ সম্ভাৱনা আছে বুলি কোৱা হৈছে বিজেপিৰ মানুহে ভাঙিব এই চৰকাৰ আৰু বিজেপিৰ ভিতৰত এতিয়া অপ্ৰিয় হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই মন্তব্য কৰিছে সাংসদ ৰকিবুল হুছেইনে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ ক্ষমতা হেৰুৱাৰ ভয়ে খেলিছে এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ৰকিবুল হুছেইনে ডাঙৰ মন্তব্য কৰিছে যিকোনো মুহূৰ্ততে ভাঙিব পাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ আৰু 2026ৰ পূৰ্বেই চৰকাৰ ভঙাৰ সম্ভাৱনা আছে বুলি কোৱা হৈছে 2026ৰ পূৰ্বেই চৰকাৰ ভঙাৰ সম্ভাৱনা বিজেপিৰ মানুহেই ভাঙিব এই চৰকাৰ বিজেপিৰ মানুহেই ভাঙিব এই চৰকাৰ এই মন্তব্য কৰিছে ৰকিবুল হুছেইনে বিজেপিৰ ভিতৰত অপ্ৰিয় হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ মানুহে এতিয়া বেয়া পাবলৈ ধৰিছে মুখ্যমন্ত্ৰীগৰাকীক অস্থিৰ হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো ব্ৰেকিং নিউজ আজমলৰ বুকুচাত উঠাৰ দিন গ'ল এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ আৰু ৰকিবুল হুছেইনৰ মন্তব্যক লৈ এতিয়া ৰাজনৈতিক মহলত তীব্ৰ চৰ্চা হোৱা পৰিলক্ষিত হৈছে ৰাজনৈতিক মহলত তীব্ৰ চৰ্চা হৈছে সাংসদ ৰকিবুল হুছেইনৰ এই শেহতীয়া মন্তব্যক লৈ ক্ষমতা হেৰুৱাৰ ভয়ে খেদিছে এতিয়া মুখ্যমন্ত্ৰীগৰাকীক আৰু কালিৰ দিনটোতো ৰকিবুল হুছেইনে কৰিছিল এক ডাঙৰ মন্তব্য তাৰ পাছত আজিৰ দিনটোতো কৰিছে ডাঙৰ মন্তব্য যিকোনো মুহূৰ্ততে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ ভাঙি থানবান হ'ব পাৰে 2026ৰ পূৰ্বেই চৰকাৰ ভঙাৰ সম্ভাৱনা প্ৰকট হৈছে বুলি দাবী কৰিছে সাংসদ ৰকিবুল হুছেইনে ৰকিবুল হুছেইনৰ মন্তব্যৰ পাছত এতিয়া দেশৰ ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপটত তুমুল চৰ্চা হোৱা পৰিলক্ষিত হৈছে বিজেপিৰ মানুহেই ভাঙিব এই চৰকাৰ বিজেপিৰ মানুহে বিজেপিৰ ভিতৰৰ কাৰ্যকৰ্তাই মুখ্যমন্ত্ৰীগৰাকীক বেয়া পাবলৈ ধৰিছে আৰু গতিকে বিজেপিৰ ভিতৰচৰাত বিজেপিৰ মানুহেই এই চৰকাৰ ভাঙিব বুলি উল্লেখ কৰিছে সাংসদ ৰকিবুল হুছেইনে আৰু অস্থিৰ হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী আৰু আজমলৰ বুকুচাত উঠাৰ দিন গ'ল হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ মন্তব্য সাংসদ ৰকিবুল হুছেইনৰ ৰকিবুল হুছেইনৰ মন্তব্যক লৈ এতিয়া ৰাজনৈতিক মহলত তীব্ৰ চৰ্চা প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে সাংসদ ৰকিবুল হুছেইনে দাবী কৰিছে যে 2026ৰ পূৰ্বেই চৰকাৰ ভাঙিব পাৰে ক্ষমতা হেৰুৱাৰ ভয়ে খাইছে এতিয়া ভয়ে খেদিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গতিকে 2026ত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ পূৰ্বেই এই বিজেপি চৰকাৰ ভাঙি থানবান হ'ব বুলি উল্লেখ কৰিছে আৰু বিজেপিৰ মানুহেই ভাঙিব এই চৰকাৰ বিজেপিৰ কাৰ্যকৰ্তাই বিচাৰিব পাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী আসনৰ পৰা পদত্যাগ এই দাবী কৰিছে এতিয়া ৰকিবুল হুছেইনে ৰকিবুল হুছেইনৰ মন্তব্যক লৈ ৰাজনৈতিক মহলত তুমুল চৰ্চা হোৱা পৰিলক্ষিত হৈছে বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে চাঞ্চল্যৰ সৃষ্টি হৈছে কিয়নো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিখন বিজেপি চৰকাৰ সেই বিজেপি চৰকাৰখন আৰু বেছিদিন নীতিকে বুলি উল্লেখ কৰিছে কেইটামান দিনৰ ভিতৰতেই 26ৰ নিৰ্বাচনৰ পূৰ্বেই চৰকাৰ ভঙাৰ দাবী কৰিলে সাংসদ ৰকিবুল হুছেইনে আৰু ৰকিবুল হুছেইনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰক লৈ কি কৈছিল আৰু কিমান দিন চলিব এই চৰকাৰ সেই সন্দৰ্ভত কি বিস্ফোৰক মন্তব্য আমি সেই মন্তব্য আগবঢ়াইছো বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বুকুচাত উঠি তেওঁ যে ৰাজনীতি কৰিব বিচাৰিছে সেই কথা এটা এটাকৈ প্ৰমাণ হৈছে তেওঁ যেনেকৈ যোৰহাটত গৌৰৱ গগৈ জিকাৰ পাছত তেওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া অস্থিৰ হৈ পৰিছে ঠিক একেদৰে ধুবুৰীত বদৰুদ্দিন আজমল ডাঙৰীয়া নিজৰ মানুহ এটা হাৰাৰ দৰে কাৰণেই তেওঁ অস্থিৰ হৈ পৰিছে তাৰ প্ৰমাণ হিচাপে আজিৰ আপুনি আমি একেবাৰে জনপ্ৰিয় আমাৰ অসমৰ নিয়মীয়া বাৰ্তা কাকতৰ প্ৰথম পৃষ্ঠাত যদি আপুনি চায় বদৰুদ্দিন আজমল ডাঙৰীয়াই মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ ধৰি তেওঁ স্মাৰক পত্ৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুতে বিচাৰি নাপায় এই সময়ত তেওঁ এপইণ্টমেণ্ট নিদিয়ে কিন্তু বদৰুদ্দিন আজমল ডাঙৰীয়া তেওঁ এইকেইদিনতে দুবাৰ তিনিবাৰকৈ লগ পাই পেলাই তেওঁ স্মাৰক পত্ৰ লৈছে তেওঁ তাৰমানে তেওঁ দুইটা বৰবিষ উগ্ৰ মিঠা উগ্ৰ তিতা গোটেইকেইটা একলগ হৈছে ৰাইজে বুজি পাইছে ক্ষমতা যোৱাৰ ভয়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ত্ৰস্তমান হৈ গৈছে এই ক্ষমতা কোনো বিৰোধী ঐক্য মঞ্চই তেওঁ ক্ষমতাৰ পৰা আঁতৰাব নালাগে বিজেপিৰ মাজতে তেওঁ এটা অস্থিৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু সেইকাৰণেই যিকোনো মুহূৰ্তত যে এই চৰকাৰখন ভাঙিব তাৰ কথাখিনি তেওঁ ইণ্টেলিজেঞ্চৰ যোগেদি গম পাইছে মুখ্যমন্ত্ৰী হৈ থাকিলে বহু কথা গম পোৱা যায় তাৰেই আপোনাৰ আগজাননী হিচাপে তেওঁৰ যিটো আপোনাৰ এটা অস্থিৰ পৰিৱেশ সেই অস্থিৰ তেওঁৰ যিটো কথা বতৰা কাণ্ড কাৰখানা সেইখিনিয়ে প্ৰমাণ কৰিছে বিজেপিৰ ভিতৰতে তেওঁ অপ্ৰিয় হৈছে বিজেপিয়েও বিচাৰিছে যে এই মুখ্যমন্ত্ৰী হ'লে আমাৰ
আমাৰ দলৰ অৱস্থা বেয়া হ'ব আৰু সেইহে মুখ্যমন্ত্রী ডাঙৰীয়া এনে ধৰণৰ কৰ্মকাণ্ড কৰা বুলি বহুতে অভিযোগ আনিছে মুখ্যমন্ত্রী ডাঙৰীয়াক স্মাৰক পত্ৰ দিবলৈ বিচাৰি নাপাওঁ কিন্তু বধৰ দিন হাজবল ডাঙৰীয়াই তেখেতক সপ্তাহত তিনিবাৰকে লগ পায় আৰু কি কথা আপোনাৰ স্পষ্ট ৰাইজেতো কথাবিলাক বুজিয়ে পাইছে সৰ্বশক্তি প্ৰয়োগ কৰিও গৌৰৱ গগৈক পৰাস্ত কৰিব নোৱাৰিলে তেওঁ গোটেই গভৰ্ণমেণ্ট মেচিনাৰী তেওঁ নিজেই মানুহবিলাকৰ মনবিলাক তেওঁ বুজি পাইছে নহয় আৰু যেতিয়া মুখ্যমন্ত্ৰী থাকে ইণ্টেলিজেঞ্চৰ ৰিপৰ্টাৰে তেওঁ গম পাইছে যে মানুহ তেওঁৰ লগত নাই সেইকাৰণে চলে বলে কৌশলে এক ধুঁৱলি কুঁৱলি পৰিৱেশ সৃষ্টি কৰাৰ বাহিৰে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বুকুচাত উঠাৰ বাহিৰে তেওঁৰ কোনো গত্যন্তৰ নাই একেখিনি কথাকে আৰু উগ্ৰ তিতা উগ্ৰ মিঠা ছাব্বিছ পাবগৈ নালাগে বোধহয় তেওঁ যেনেকৈ কৈছে ছাব্বিছ নাপাবগৈ যেন লাগিছে যেতিয়া ক্ষমতাত অহা দল এটা আহো আহো কৰে বহুত এই ধৰণৰ কথা ওলায় এতিয়া আপোনালোকে যে ক্ষমা আপোনালোকে এবাৰ কৈছে কংগ্ৰেছৰ একো নাই আকৌ এবাৰ কৈছে কংগ্ৰেছে একদম ক্ষমতালৈ আহোঁ আহোঁ বিৰোধী ঐক্য মঞ্চৰ এই লুইনৰ মুখখন দেখিলেও বুজি পোৱা যায় যে আমাৰ অলপ দিন ভাললৈ আহি আছে আৰু আপোনালোকৰ উপস্থিতিও যোৱাকালি ইমানবিলাক আপোনাৰ প্ৰেছ আহিছে কোনোদিন অহা নাই প্ৰেছো অলপ সাজু হৈছে যে নহয় অলপ বতৰ অলপ সলনি হৈছে আৰু এই মন্তব্য সাংসদ ৰকিবুল হুছেইনৰ এটা ডাঙৰ খবৰ ৰাজনৈতিক মহলত তীব্ৰ চৰ্চা হৈছে এতিয়া ৰকিবুল হুছেইনৰ এই মন্তব্যক লৈ দুহেজাৰ ছাব্বিছ পাৰ হ'বই নোৱাৰে তাৰ পূৰ্বেই হয়তো হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ ভাগিব পাৰে বুলি উল্লেখ কৰিছে লগতে কৈছে সৰ্বশক্তি প্ৰয়োগ কৰিও সাংসদ গৌৰৱ গগৈক বিজেপিয়ে পৰাস্ত কৰিব নোৱাৰে এই মন্তব্য এই ডাঙৰ মন্তব্য সাংসদ ৰকিবুল হুছেইনৰ ৰকিবুল হুছেইনৰ মন্তব্যৰ পাছত এতিয়া ৰাজনৈতিক মহলত তুমুল চৰ্চা বিজেপিৰ মানুহী ভাঙিব এই চৰকাৰ হিমন্ত বিশ্ব শৰ্মাক এতিয়া বিজেপিৰ কাৰ্যকৰ্তাই বেয়া পাবলৈ ধৰিছে গতিকে অস্থিৰ হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকী বিজেপিৰ ভিতৰত অপ্ৰিয় হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গতিকে এই চৰকাৰ বেছিদিন নিটিকে অস্থিৰ হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই মন্তব্য সাংসদ ৰকিবুল হুছেইনৰ ৰকিবুল হুছেইনৰ মন্তব্যৰ পাছতে ৰাজনৈতিক মহলত তুমুল চৰ্চা আৰু এতিয়া আজমলৰ বকুচাত উঠাৰ দিন গ'ল হিমন্ত বিশ্ব শৰ্মাৰ আৰু সমান্তৰালকৈ সৰ্বশক্তি প্ৰয়োগ কৰিও সাংসদ গৌৰৱ গগৈক পৰাস্ত কৰিব নোৱাৰে বিজেপিয়ে বুলি উল্লেখ কৰিছে এই দাবী কৰিছে ৰকিবুল হুছেইনে ৰকিবুল হুছেইনৰ মন্তব্যৰ পাছতে এতিয়া ৰাজনৈতিক মহলত তুমুল চৰ্চা তীব্ৰ সলসনিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ক্ষমতা হেৰুওৱাৰ ভয়ে খেদিছে এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক যিকোনো মুহূৰ্ততে ভাঙিব পাৰে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ আৰু বেছিদিন নিটিকে দুহেজাৰ ছাব্বিছৰ পূৰ্বেই চৰকাৰ ভঙাৰ সম্ভাৱনা আছে বুলি ডাঙৰ মন্তব্য কৰিলে বৃহৎ মন্তব্য সাংসদ ৰকিবুল হুছেইনৰ ৰকিবুল হুছেইনৰ মন্তব্যৰ পাছতে এতিয়া ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপটত তুমুল চৰ্চা হৈছে সলকনিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে পুনৰবাৰ আমি সাংসদগৰাকীৰ সেই বিশেষ ভাষ্য আগবঢ়োৱাৰ চেষ্টা কৰিম দিন আজমল ডাঙৰীয়াৰ বুকুচাত উঠি তেওঁ যে ৰাজনীতি কৰিব বিচাৰিছে সেই কথা এটা এটাকৈ প্ৰমাণ হৈছে তেওঁ যেনেকৈ যোৰহাটত গৌৰৱ গগৈ জিকাৰ পাছত তেওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া অস্থিৰ হৈ পৰিছে ঠিক একেদৰে ধুবুৰীত বদৰদি ৰাজবল ডাঙৰীয়া নিজৰ মানুহ এটা হাৰাৰ দ্বাৰা কাৰণেই তেওঁ অস্থিৰ হৈ পৰিছে তাৰ প্ৰমাণ হিচাপে আজিৰ আপুনি আমি একেবাৰে জনপ্ৰিয় আমাৰ অসমৰ নিয়মীয়া বাৰ্তা কাকতৰ প্ৰথম পৃষ্ঠাত যদি আপুনি চায় বদৰদিন আজবল ডাঙৰীয়াই মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ ধৰি তেওঁ স্মাৰক পত্ৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুতে বিচাৰি নাপায় এই সময়ত তেওঁ এপইণ্টমেণ্ট নিদিয়ে কিন্তু বদৰদিন আজবল ডাঙৰীয়া তেওঁ এইকেইদিনতে দুবাৰ তিনিবাৰকৈ লগ পাই পেলাই তেওঁ স্মাৰক পত্ৰ লৈছে তেওঁ তাৰমানে তেওঁ দুইটা বৰবিষ উগ্ৰ মিঠা উগ্ৰ তিতা গোটেইকেইটা একলগ হৈছে ৰাইজে বুজি পাইছে ক্ষমতা যোৱাৰ ভয়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ত্ৰস্তমান হৈ গৈছে এই ক্ষমতা কোনো বিৰোধী ঐক্য মঞ্চই তেওঁ ক্ষমতাৰ পৰা আঁতৰাব নালাগে বিজেপিৰ মাজতে তেওঁ এটা অস্থিৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু সেইকাৰণেই যিকোনো মুহূৰ্তত যে এই চৰকাৰখন ভাঙিব তাৰ কথাখিনি তেওঁ ইণ্টেলিজেঞ্চৰ যোগেদি গম পাইছে মুখ্যমন্ত্ৰী হৈ থাকিলে বহু কথা গম পোৱা যায় তাৰেই আপোনাৰ আগজাননী হিচাপে তেওঁৰ যিটো আপোনাৰ এটা অস্থিৰ পৰিৱেশ সেই অস্থিৰ তেওঁৰ যিটো কথা বতৰা কাণ্ড কাৰখানা সেইখিনিয়ে প্ৰমাণ কৰিছে বিজেপিৰ ভিতৰতে তেওঁ অপ্ৰিয় হৈছে বিজেপিয়েও বিচাৰিছে যে মুখ্যমন্ত্ৰী হ'লে আমাৰ দলৰ অৱস্থা বেয়া হ'ব আৰু সেয়েহে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনে ধৰণৰ কৰ্মকাণ্ড কৰা বুলি বহুতে অভিযোগ আনিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক স্মাৰক পত্ৰ দিবলৈ বিচাৰি নাপাওঁ কিন্তু বদৰুদ্দিন আজমল ডাঙৰীয়াই তেখেতক সপ্তাহত তিনিবাৰকৈ লগ পায় আৰু কি কথা আপোনাৰ স্পষ্ট ৰাইজেতো কথাবিলাক বুজিয়ে পাইছে সৰ্বশক্তি প্ৰয়োগ কৰিও গৌৰৱ গগৈক পৰাস্ত কৰিব নোৱাৰিলে তেওঁ গোটেই গভৰ্ণমেণ্ট মেচিনাৰী তেওঁ নিজেই মানুহবিলাকৰ মনবিলাক তেওঁ বুজি পাইছে নহয় আৰু যেতিয়া মুখ্যমন্ত্ৰী থাকে ইণ্টেলিজেঞ্চৰ ৰিপৰ্টাৰে তেওঁ গম পাইছে যে মানুহ তেওঁৰ লগত নাই
সেইকাৰণে চলে বলে কৌশলে এক ধুঁৱলি কুঁৱলি পৰিৱেশ সৃষ্টি কৰাৰ বাহিৰে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বুকুচাত উঠাৰ বাহিৰে তেওঁৰ কোনো গত্যন্তৰ নাই। একেখিনি কথাকে আৰু উগ্ৰ তিতা উগ্ৰ মিঠা ছাব্বিছ পাবগৈ নালাগে বোধহয়, তেওঁ যেনেকৈ কৈছে ছাব্বিছ নাপাবগৈ যেন লাগিছে। যেতিয়া ক্ষমতাত অহা দল এটা আহো আহো কৰে বহুত এই ধৰণৰ কথা ওলায়। এতিয়া আপোনালোকে যে ক্ষমা আপোনালোকে এবাৰ কৈছে কংগ্ৰেছৰ একো নাই, আকৌ এবাৰ কৈছে কংগ্ৰেছে একদম ক্ষমতালৈ আহোঁ আহোঁ। বিৰোধী ঐক্য মঞ্চৰ এই লুইনৰ মুখখন দেখিলেও বুজি পোৱা যায় যে আমাৰ অলপ দিন ভাললৈ আহি আছে। আৰু আপোনালোকৰ উপস্থিতিও যোৱাকালি ইমানবিলাক আপোনাৰ প্ৰেছ আহিছে, কোনোদিন অহা নাই, প্ৰেছো অলপ সাজু হৈছে যে নহয় অলপ বতৰ অলপ সলনি হৈছে। বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বুকুত